আউটগৱিং ইনকামিং প্ৰায় ডেৰ ঘণ্টা ধৰি বন্ধ না ফোন যাই আছে না আহি আছে গতিকে এই যে মই ফোন লগাই দেখুৱাই আছোঁ আপোনালোকক তাৰপিছত কৈ আছোঁ কথাখিনি ক'ব লগা বহুত আছে টেলিকম ব্যৱস্থা এয়া আমাৰ আমাৰ এয়া টেলিকম ব্যৱস্থা ডাইৰেক্ট ফোন কাটি যায় চাওক এয়া আমাৰ টেলিকম ব্যৱস্থা ডেৰ ঘণ্টা ধৰি ফোন নাযায় ডেৰ ঘণ্টা হৈ গ'ল চাওক এনেকৈ কাটি যায় মানে আপোনাৰো হয়তো এই অৱস্থা হৈছে কিন্তু আমিতো বিজ্ঞাপনৰ জৰিয়তে আগতীয়াকৈ গম পোৱা নাই যে ইমান সময়ত যোগাযোগ ব্যৱস্থা আউটগয়িং ইনকামিং বন্ধ কৰি দিয়া হ'ব আৰু কি কাৰণত কৰি দিয়া হ'ব আমি কাৰণেও গম পোৱা নাই এয়া আমাৰ যোগাযোগ ব্যৱস্থা আমি না টিভিৰ জৰিয়তে গম পালোঁ না প্ৰিণ্ট মিডিয়াৰ জৰিয়তে আগতীয়াকৈ গম পালোঁ কাৰ আঙুলি ৰিচাৰাত নাচি আছে টেলিকম ব্যৱস্থা যিকোনো সময়ত মন গ'লে ইণ্টাৰনেট বন্ধ কৰি দিব পাৰে মন গ'লে যোগাযোগ ব্যৱস্থা বন্ধ কৰি দিব পাৰে ইমান উন্নত দেশ চাওক আমি ইণ্টাৰনেটৰ সৈতে জড়িত সেইকাৰণে ইণ্টাৰনেটৰ কথা কিছুমান কওঁ মাজে সময়ে ইণ্টাৰনেটো বন্ধ কৰি দিয়া হয় কিন্তু আমি আগতীয়াকৈ একো গম নাপাওঁ এতিয়া যোগাযোগ ব্যৱস্থা বন্ধ কৰি দিছে মাথো ইমাৰ্জেঞ্চিৰ নাম্বাৰকেইটাত ফোন যায় আপুনি ইমাৰ্জেঞ্চি নাম্বাৰত যদি ফোন কৰে মাথো ইমাৰ্জেঞ্চিৰ নাম্বাৰকেইটাত ফোন যায় বাকী সকলোতে বন্ধ কৰি দিয়া হৈছে অৰ্থাৎ যেতিয়া মেট্ৰিকৰ ৰিজাল্ট দিছে আজি মেট্ৰিকৰ ৰিজাল্ট দিছে কিন্তু ৰিজাল্ট ল'ম খবৰ ল'ম আত্মীয় স্বজনৰ ৰিজাল্ট ল'ম কিন্তু ল'ব পৰা নাই এতিয়া আপোনালোকক ক'ম যে মই লেণ্ডলাইনত ফোন লগাই দেখাম যে লেনলাইনৰ পৰা ফোন যায় নে নাই ত' মই কওঁ ইমাৰ্জেঞ্চি ব্যৱস্থা যদি চালু আছে হয়তো লেণ্ডলাইনত সেৱা চালু আছে কিন্তু লেণ্ডলাইনৰ পৰা আপুনি ফোন কৰিব নোৱাৰিব মোবাইলত মোবাইল নম্বৰত নাযাব কাৰণ মোবাইল নম্বৰৰ লগত যোগাযোগ ব্যৱস্থা বিকল কৰি দিছে কিমান দূৰ বিকল কৰিছে আপোনাৰ ফোন চলি আছেনে নাই আপুনি যোগাযোগ কৰিব পাৰি আছেনে নাই আপুনি কমেণ্টত জনাব আপোনাৰ অঞ্চলত কেনেকুৱা হৈ আছে আপুনি জনাব কমেণ্ট কৰি পেলাই আৰু যদি নোৱাৰিছে সেয়াও কমেণ্ট কৰক যে আপোনালোকে আগতীয়াকৈ গম পাব লাগিছিলে আমি সকলোৱে আগতীয়াকৈ গম পাব লাগিছিলে আহক আপোনালোকক লৈ যাওঁ ভিতৰত মই লেণ্ডলাইনত ফোন লগাই দেখুৱাই আছো আপোনালোকক টেলিকম ব্যৱস্থা এয়াই আমাৰ ভাৰতীয় যোগাযোগ ব্যৱস্থা আহক মই ফোন লগাই দেখুৱাই আছো চাওক চাওক আপোনালোকে ফোন যায় নে নাই মই মোবাইল নাম্বাৰত মাৰিছো নাযায় চাইছে মানে লেণ্ডলাইনৰ পৰাও যদি মোবাইলত ফোন লগোৱা হয় ফোন নাম্বাৰ মোবাইল নম্বৰত যদি ডাইল কৰা হয় নাযায় কৰিকে দেখিছে আপোনালোকে মোবাইলত ফোন নাযায় লেণ্ডলাইনৰ পৰা এতিয়া মই মোবাইলৰ পৰা লেণ্ডলাইনত ফোন কৰিম হয়তো যাব যিহেতু ইমাৰ্জেঞ্চি সেৱা চালো শুনিছে মানে লেণ্ডলাইনত ইমাৰ্জেঞ্চি ফোন কৰিব পাৰিব মই কাটিছো আকৌ মাৰিছো এয়া ফোন আহি আছে যদি মোবাইলে দি পেলাই মই বেলেগত ফোন মাৰো তেতিয়াহ'লে নাযায় মানে মোবাইলৰ পৰা আৰু আটাইতকৈ বেয়া লগা কথা হ'ল যে ইয়াতে আপোনালোকে আমি কোনো বিজ্ঞাপন পোৱা নাই যে এই ডেটত বিকল হ'ব যোগাযোগ ব্যৱস্থা ডেৰ ঘন্টাৰ বেছি হৈ আছে কতো যোগাযোগ কৰিব পৰা নাই একমাত্ৰ লেণ্ডলাইনৰ বাহিৰে মোবাইলৰ জৰিয়তে কতো যোগাযোগ কৰিব পৰা নাই গতিকে এই আমাৰ টেলিকম ব্যৱস্থা আগতীয়াকৈ বিজ্ঞাপনৰ জৰিয়তে গম পোৱা নাই যে আমি সাৱধানতা অৱলম্বন কৰিম যোগাযোগ প্ৰয়োজনীয় যোগাযোগ য'ত য'ত কৰিব লাগে আগতীয়াকৈ কৰি ৰাখিম এইখিনি আমি সুযোগ পোৱা নাই এতিয়া ব্যৱসায় দিশত যিসকলে ব্যৱসায় কৰে জৰুৰীকালীন ফোন আছিলে তেওঁলোকে কি কৰিব স্বাস্থ্য খণ্ডত ডক্তৰসকলেতো মোবাইল ইউজ কৰে সকলোৱেতো ওৱান জিৰ' এইটৰ প্ৰয়োজন নাই তেওঁলোকৰ কি হ'ব গতিকে এই কামটো টেলিকম ব্যৱস্থাৰ এই কামটো মোটেই ভাল পোৱা নাই আপোনালোকে বিজ্ঞাপনৰ জৰিয়তে আগতীয়াকৈ জনোৱা নাই কাৰণে মই কৈছো যে এই কামটো মই বুলি নহয় অসমৰ হয়তো কোনো ভাল পোৱা নাই এনেকে নেটৱৰ্ক ডাউন কৰিব হলে এনেকে নেটৱৰ্ক ডাউন কৰিব হলে আগতীয়াকৈ বিজ্ঞাপনত জনাব লাগিব বিজ্ঞাপনৰ জৰিয়তে এডভাৰ্টাইজৰ জৰিয়তে প্ৰিণ্ট মিডিয়াই হওক বা বৈদ্যুতিক মাধ্য়মেই হওক আমি মুঠতে গম পাব লাগিব যিকোনো প্লেটফৰ্মত আপোনালোকে বিজ্ঞাপন দি পেলাই আমাক অৱগত কৰাব লাগিব যে অমুক দিনা অমুক বাৰে অমুক টাইমত নেটৱৰ্ক ডাউন কৰা হ'ব ডেৰ ঘণ্টাৰ বাবে দুই ঘণ্টাৰ বাবে তিনি ঘণ্টাৰ বাবে বা দিনটোৰ বাবে আপোনালোকে প্ৰয়োজনীয় যিখিনি যোগাযোগ আগতীয়াকৈ কৰি ৰাখিব বা সেই সময়ত আপোনালোকে যোগাযোগ কৰিব নোৱাৰিব আমাৰ অধিকাৰ আমি ৰিচাৰ্ছ পইচা দি পেলাই ৰিচাৰ্জ কৰোঁ ফোন কৰিবৰ কাৰণে আমি ৰিচাৰ্জ কৰোঁ ৰিচাৰ্জ নাথাকিলে ফোনো নাযায় বহুত টুপি পিন্ধি আছো আমি বহুত টুপি পিন্ধাইছে আমাক আৰু কিমান পিন্ধাব আৰু কিমান পিন্ধাব মানে প্ৰথমে কৈছিলোঁ যে কাৰ আঙুলি ৰিচাৰ্জত নাচি আছে মন গ'লে নেটৱৰ্ক একদম ডাউন কৰি দিব পাৰে অসমত মন গ'লে যোগাযোগ ব্যৱস্থাও ডাউন কৰি দিব পাৰে ইণ্টাৰনেট সেৱাও ডাউন কৰি দিব পাৰে কাৰ আন্দোলনৰ সময়ত ইণ্টাৰনেট সেৱাও বিকল কৰি দিছিলে সেই কথাটোৱে মই কৈ আছো কাৰ আঙুলিৰ ছাৰাত আৰু নেটৱৰ্ক কিয় এইটো আপোনালোকে জবাব দিয়ক টেলিকম ব্যৱস্থাই জবাব দিয়ক দিয়ক যে আপোনালোকে হঠাৎ এনেকৈ বিজ্ঞাপন নিদিয়াকে আগজাননী নিদিয়াকে নেটৱৰ্ক কেনেকে ডাউন কৰিব পাৰিছে ৰাইজক নজনোৱাকে কিমান দূৰ ভাল কৰিছে আপোনালোকে আমিও পইচা দিওঁ না আপোনালোকৰ নেটৱৰ্কত আমাৰো অধিকাৰ আছে আমি পইচা দি পেলাই নেটৱৰ্ক লওঁ আমি কিনি লওঁ নেটৱৰ্ক গতিকে আমাৰ পৰা নেটৱৰ্কটো নিব হলে আমাৰ কিনা নেটৱৰ্কটো নিব হলে আপুনি জবাব দি নিব লাগিব আপুনি বিজ্ঞাপন দি নিব লাগিব নিৰ্দিষ্ট নিয়ম আছে সেই নিয়মৰ মাজেদি গৈ পেলাই নিব লাগিব গতিকে কোনো ক্ৰাইটেৰিয়া আপোনালোকৰ দেখা নাই অসমৰ কোনোবা লোকে বিজ্ঞাপনৰ জৰিয়তে আগতীয়াকৈ গম পাইছে নেকি যে এইটো টাইমত নেটৱৰ্ক যাব আপোনালোকে জনাওক কমেণ্টত আৰু আপোনালোকৰ নেটৱৰ্ক যোৱাৰ পিছত কি কি অসুবিধা হৈছে এই নেটৱৰ্ক কাটি দিয়াৰ বাবদ ফোন যোগাযোগ ব্যৱস্থা আউটগয়িং ইনকামিং কাটি দিয়াৰ বাবদ কি কি অসুবিধাৰ সন্মুখীন হৈছে আপোনালোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব টেলিকম ব্যৱস্থাৰ যিসকল বিষয়া আছে অসমত তেওঁলোকে চাওক চকু ডাঙৰ কৰি চাওক তেওঁলোকে যে ৰাইজৰ নেটৱৰ্ক আউটগয়িং ইনকামিং কাটিলে কিমানখিনি সমস্যাৰ সন্মুখীন হয় ৰাইজ